নমস্কাৰ, হেল্ল' ডক্টৰৰ আজিৰ এই খণ্ডটিলৈ আপোনালোক সকলোকে আমি স্বাগতম জনাইছোঁ। আজি আমাৰ মাজত অসমৰ এগৰাকী আগশাৰীৰ চৰ্মৰোগ বিশেষজ্ঞ তথা বৰপেটাৰ ফকৰুদ্দিন আলি আহমেদ চিকিৎসা মহাবিদ্যালয়ৰ চৰ্মৰোগ বিভাগৰ মুৰব্বী অধ্যাপক ডাক্টৰ পদ্মজা শইকীয়া উপস্থিত আছে। নমস্কাৰ। গতিকে আমি বাইদেউ আপোনাক আমাৰ হেল্ল' ডক্টৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ। আজি আমি কুষ্ঠ রোগ সম্পর্কে কথা পাতিম, লগতে শীতকালত হওয়া ছালৰ রোগ আৰু ছালৰ যতন সম্পর্কে যিসকল আমাৰ শ্রোতা দর্শক সেইসকলে যদি কুষ্ঠ রোগ বা শীতকালীন ছালৰ বেমাৰ সম্পর্কে কিবা জানিব খোঁজে তেতিয়াহলে আমালৈ ফোন কৰিব পাৰিব। আমাৰ ফোন নম্বৰ স্ক্রিনত দিয়া আছে 03612207182 আৰু 03612207183। আকৌ এবাৰ কৈ দিছোঁ, 03612207182 03612207183। বাইদেউ, আমি প্ৰথম প্ৰশ্নটো সুধিবলৈ লৈছোঁ কুষ্ঠৰোগ সম্পৰ্কীয়, যে কুষ্ঠৰোগ কি আৰু এই কিয় হয়? কুষ্ঠৰোগটো হৈছে অতীজৰে পৰা এটা আমি জানি অহা ৰোগ। ইয়াক ইংৰাজীত হেনচেন্স ডিজিজ বুলি কয়। একচুৱেলি এই কুষ্ঠৰোগটো এটা বীজাণুৰ পৰা হয়। বীজাণুটোৰ নাম হৈছে মাইক'বেক্টেৰিয়াম লেপ্ৰি। এই বীজাণুটোৰ যেতিয়া এজন মানুহ এই বীজাণুটো তেওঁৰ গালৈ সোমায়, তাৰ ফলত কিছু সংখ্যক লোকৰ, অৱশ্যে এইটো নহয় যে যিসকল লোকৰ গালৈ এই বীজাণুটো সোমাই যায় প্ৰত্যেকজন ৰোগীয়ে যে আক্ৰান্ত হ'ব তেনেকুৱা নহয়। মানে যিসকল মানুহ এই বীজাণুটোৰ প্ৰতি মানে এক্সপ'জ হৈছে তাৰে হয়তো কিছু সংখ্যক মানুহৰ এই বেমাৰটোৱে দেখা দিব পাৰে। গতিকে এই ৰোগটো এজন মানুহৰ পৰা আন এজন মানুহৰ, যাৰ ধৰক খুব বেছি পৰিমাণে এই ৰোগটো হৈ আছে, সেই লোকসকলে সাধাৰণতে আন এজনৰ গালৈ এই ৰোগটো বিয়পাব পাৰে। হয়, মানে এইটো যিটো আমাৰ খুচৰা ৰোগ বুলি কয়, হয় সেইটো মানে হোৱাৰ সম্ভাৱনা থাকে। মানে কিন্তু এইটো কথা নহয় যে কুষ্ঠৰোগ যাৰ যিকোনো মানুহৰ হ'লেই প্ৰত্যেকজন মানুহেই যে আনৰ গালৈ ইনফেকশ্যনটো দিব পাৰে তেনেকুৱা নহয়। কাৰণ কুষ্ঠৰোগৰ দুটা পোল আছে। এটা পোলত মানে এটা ভাগত এজন ৰোগী খুব বেছিভাগে মানে বেছি ধৰণে আক্ৰান্ত হ'ব পাৰে আৰু আন এটা দিশ আছে য'ত খুব কম পৰিমাণেহে আক্ৰান্ত হয়। চ' যিসকল মানুহে খুব বেছি পৰিমাণে আক্ৰান্ত হৈছে, যাক আমি এই কেছ অফ লেপ্ৰোমেটাছ লেপ্ৰচি বুলি কওঁ, সেইসকল লোকৰ সেইটো কেপাচিটি থাকে যে তেওঁ আন এজন, তেওঁৰ ওচৰতে থকা আন এজন মানুহলৈ ৰোগটো বিয়পাব পাৰে। হয়, কিন্তু প্ৰতিজন মানুহ, ধৰক যিটো আনাডাৰ পুল, মানে যিটো ক্ষেত্ৰত ৰোগটো খুব সীমিত পৰিমাণত আছে, ধৰক যিটোক আমি পচিবেচিলাৰী লেপ্ৰচি বুলি কওঁ, সেইসকল লোকৰ মানে লোকৰ পৰা আন মানুহৰ ভয় কৰিবলগীয়া নাথাকে। আৰু এইটোও নহয় যে কুষ্ঠৰোগ হ'লে কুষ্ঠৰোগী এজনৰ মানুহৰ গাটো চুলেই যেন ৰোগটো বিয়পিব তেনেকুৱা ধৰণৰ কথা নাথাকে। কেনেকৈ ধৰণে বিয়পিব পাৰে বাইদেউ? সাধাৰণতে মানে এই ৰোগটো কেনেকৈ এজনৰ গাৰ পৰা আন এজনৰ গালৈ যায় সেই কথাটো আজিলৈকে খুব খাটাংকৈ জানিব পৰা হোৱা নাই। কিন্তু কিছুমান মানে তথ্য আছে, যেনেকৈ খুব বেছিকৈ ভবা মানে যিটো একচেপ্টেবল যিটো থিয়ৰী, সেইমতে হয় কি যে মানুহৰ এই মানে যিটো বীজাণুৰ সংখ্যাটো আমাৰ যিটো নাকৰ যিটো মিউকাছ মেমব্ৰেইন আছে, আমাৰ নেজেল মিউকোছা বুলি কওঁ, বা আমাৰ যিটো ৰেস্পিৰেটৰী ট্ৰেক্ট আছে তাৰ আপাৰ ভাগত, আপাৰ পৰ্চনটোত খুব বেছি সংখ্যক পৰিমাণে এই বীজাণুটো থাকে। গতিকে যেতিয়া সেই মানুহজনে এটা হাঁচি মাৰে বা কাহ মাৰে, তেতিয়া সেই বীজাণুটো তেওঁৰ চাৰিওফালৰ বায়ুমণ্ডললৈ বিয়পিব পাৰে। সেই যিটো দূষিত বায়ু হ'ল, বীজাণু থকা যিটো বায়ু, সেই বায়ু আন এজন মানুহে, তেওঁৰ ওচৰত থকা আন এজন মানুহে যদি সেৱন কৰে, তেতিয়াহ'লে তেওঁৰ গালৈ ইনফেকশ্যনটো সোমাব পাৰে। বাইদেউ, এটা ফোন কল আমি লৈ লৈছোঁ। ঠিক আছে, হেল্ল' আপুনি ক'ৰ পৰা কৈছে? কওকচোন আপোনাৰ সমস্যাটো কওক। আপোনাৰ টেলিভিশ্যনৰ ভলিউমটো কমাই লওকচোন। হয় কওক। হেল্ল' হয় কওক। হেল্ল' বিষায় আৰু কিবা হয় বুলি কৈছে, কিন্তু আমাৰ বিষয়ৰ লগত মিলা নাই প্ৰশ্নটো। হয়,
আমি আসলে কুষ্ঠরোগ বা চর্মরোগ আন চর্মরোগ শীতকালীন সেই হেৰি কৰিছিলোঁ সেই সম্পর্কে গতি এই যেটো কৈছে ভরির বিষর সেই বেলেগ এদিনহে আসলে সুদিব লাগিছিল সেইমতে কোনো বিশেষজ্ঞ দেখুৱাই ল'ব পাৰে। হয় হয় ঠিক আছে বাইদেউ, প্রতি বছরে 30 জানুয়ারী তারিখট এন্টি লেপ্রোসি ডে হিসেবে পালন করা হয়। আমি যদি এই কুষ্ঠরোগ প্রতিরোধ দিবস বলেও চাগে কব পাৰোঁ, এই দিবসটোৰ তাৎপর্য কি বাইদেউ? আসলতে হয়েছে কি, আমার মহামানব মহাত্মা গান্ধী তেখেতর জীবনের একটা উদ্দেশ্য আছিল যে এই সমাজখনক কুষ্ঠরোগ মুক্ত করা। তেখেতে কুষ্ঠরোগী সকলের প্রতি তেখেতর আছিল মানে যথেষ্ট সমবেদনা, আর তেখেতে নিজে মানে কুষ্ঠরোগী সকলের পরিচর্যা করেছিল। গতি তেখেতর মৃত্যু তিথির লগত সঙ্গতি রাখি তেখেতর মৃত্যু তিথির দিনটুক এন্টি লেপ্রোসি ডে হিসাবে পালন করা হয়। আর এই দিনটির তাৎপর্য এইটাই যে তেখেতৰ যেহেতু উদ্দেশ্য আছিল যে এখন সমাজ গঢ়িব যিখন সমাজত কোনো আর কুষ্ঠরোগী নাথাকে, গতিকে তেখেতৰ এই প্রতি সন্মান রাখি এই দিবসের দিনাখন আমার সমাজখনক সমাজের লোকসকলক সজাগ করিবর কারণে কিছু একটা ক্যাম্পেইনিং কিছুমান করা হয়। গতিকে সেই উদ্দেশ্যরে এই দিবসটো পালন করা হয়। এই দিবসের উদ্দেশ্যটাই হয়েছে যে মানুহৰ মাজত যিবিলাক ভুল ধারণা আছে এই রোগটোর বিষয়ে, বহুত মানুহে এতিয়াও ভাবে যে এই রোগটো আগর জন্মৰ কর্মফল বা বহুত পাপৰ ফলতহে এজন মানুহৰ এই কুষ্ঠরোগটো হ'ব পাৰে। কিন্তু আজিৰ দিনত যিখিনি সময়ত আমাৰ সম্পূর্ণ ইয়াৰ চিকিৎসা আজি আমাৰ লগত আছে, গতিকে সেইদৰে ভাবাৰ কোনো থল নাই। আৰু মহাত্মা গান্ধীও সেই সময়তে ভাবিছিলে যে আমি এখন কুষ্ঠ আমাৰ মানুহৰ মাজৰ পৰা এই ভুল ধাৰণাসমূহ আঁতৰাব লাগে। গতিকে তেখেতৰ মৃত্যু তিথিটোৰ লগত সংগতি ৰাখি তেখেতৰ প্ৰতি সন্মান জনাই এই দিনটোক পালন কৰা হয়, আৰু যাতে হয় আৰু কুষ্ঠৰোগীসকলেও যাতে আন 10 জন মানুহৰ দৰে জীৱন যাপন কৰিব পাৰে সেইখিনি উদ্দেশ্য আগত ৰাখি এই দিনটোক পালন কৰা হয়। আৰু এই দিনটোত বিভিন্ন সজাগতামূলক কিছুমান কার্যসূচী গ্রহণ করা হয় যাতে সমাজের মানুষখিনে সজাগ হয়, মানে সরকারি পর্যায়তো করা হয় বা কিছুমান হয়তো আমার এনজিও আছে, কারণ এই রোগের লগত জড়িত বহুত কিছুমান নন গভর্নমেন্টাল অর্গানাইজেশনও আছে, গতিকে তেওঁলোকৰ ফালৰ পৰা এই সজাগতামূলক কিছুমান কার্যসূচী লওয়া হয় এই দিনটোতে। এই কার্যসূচীবিলাক রাইজৰ মাজলৈ যোৱাৰ ফলত কুষ্ঠরোগ সম্পর্কে মানুহৰ ধারণা অল্প সলনি হয়েছে নাকি বাইদেউ? ডেফিনেটলি হয়েছে, কিন্তু তথাপিও আজিও আমার অনুভব এনেকুৱা হয় যে এতিয়াও ছালৰ ৰোগৰ প্ৰতি এনেও মানুহৰ এটা কিছু কিছু ভুল ধারণা থাকেই যে ছালখনত আমার কিবা এটা বেমাৰ হৈ যোৱাৰ লগে লগে মানুহে ভাবে যে ছালখন চুলে হয়তো তেওঁৰো সেই বেমাৰটো হৈ যাব। আৰু ইয়াৰ উপৰি কি হয়, কুষ্ঠৰোগত যিহেতু আমাৰ নাৰ্ভছবিলাক এফেক্টেড হৈ যায় আৰু বিশেষকৈ হাত আৰু ভৰিৰ নাৰ্ভবিলাক বা আমাৰ মুখাবয়বৰ কিছুমান মাংসপেশী এফেক্টেড হোৱাৰ কাৰণে যদি মানে প্ৰপাৰ টাইমত চিকিৎসাটো নলয় তেতিয়াহ'লে তেওঁৰ মানে কিছুমান পেৰালাইটিক কিছুমান চেঞ্জ আহিব পাৰে বা তেওঁৰ বনলৈও এই ইনফেকশনটো যাব পাৰে বা মুখৰ কেতিয়াবা মুখমণ্ডলৰ আমাৰ আইব্ৰোজবিলাক আছে যিবিলাক নোম আছে সেইবিলাকো সৰি যাব পাৰে বা আমাৰ নাকৰ বনবিলাক কেতিয়াবা কিছু ডিফৰ্মিটি হ'ব পাৰে। গতিকে মানুহ এজনৰ যদি তেওঁ সঠিক সময়ত যদি চিকিৎসা গ্ৰহণ নকৰে তেতিয়াহ'লে তেওঁৰ বহুখিনি কিছুমান ডিজেবিলিটি বা ডিফৰ্মিটি হ'ব পাৰে, যিটো কাৰণে মানুহবিলাকে এই সেই অৱস্থাটোৰ কথা ভাবিয়ে মানুহে বহুতো মানে ভয় খায়। কিন্তু যিহেতু আজিকালি ইয়াৰ চিকিৎসা আছে গতিকে এই ধারণাটো থাকা বলি মই উচিত বলি নাভাবো, কিন্তু এতিয়াও মানুহ সম্পূর্ণ সজাগ বলে আমি কব নোৱাৰো, কিয়নো এতিয়াও সকলোবিলাক রোগী এই যেটো সামাজিক ধারণা সেইটোৰ কাৰণে বহুখিনি রোগী এতিয়াও সচিকিৎসকৰ ওচৰলৈ আগবাঢ়ি নাহে চিকিৎসাৰ কাৰণে। আৰু এটা ফোন কল লৈছো, আমি কথা পাতিম। ঠিক আছে, হেল্ল' হেল্ল', আপুনি কৰ পৰা কৈছে আৰু আপোনাৰ সমস্যাটো কি? হেল্ল' হয় হয় কওক। ছালত
ৰোগ হৈছে হয় বগা বগা দাগ পৰিছে যে কোন মানে স্কিনৰ কোনটো অংশত হৈছে কোন জেগাত হৈছে মুখত নে তেখেতৰ বয়সটো কিমান পঞ্চাছ বছৰ আচ্ছা যিবিলাক বগা দাগ পৰিছে কিবা খজুৱতি বা কিবা থাকে নেকি তেনেকুৱা কিবা সমস্যা আছে নেকি নে অকল বগা দাগেই পৰিছে বগা দাগ যিহেতু পৰিছে তাত যিহেতু তেওঁৰ একো অসুবিধা পোৱা নাই গতিকে মই ভাবোঁ এইটো বয়সজনিতই হ'ব কাৰণ মানুহৰ বয়স যোৱাৰ লগে লগে আমাৰ গাত কিছুমান বিশেষকৈ হাতত বা গাত কেতিয়াবা কিছুমান পাতলীয়া সৰু সৰু বগা ধৰণৰ দাগ পৰিব পাৰে গতিকে তেখেতে যিহেতু একো অসুবিধাও পোৱা নাই গতিকে মই ভাবোঁ এইটো বয়সজনিত গতিকে তেখেতৰ কোনো চিকিৎসা তেনেকৈ প্ৰয়োজন হ'ব যেন মই ভাবোৱা নাই তথাপিও আপোনাৰ মনত যদি সন্দেহ থাকে তেতিয়াহ'লে আপুনি ওচৰৰে এজন চৰ্মৰোগ বিশেষজ্ঞক দেখুৱাই ল'ব পাৰে হয় বাইদেউ আমি আজি কুষ্ঠৰোগ আৰু শীতকালত হোৱা ছালৰ হয় সেই হেৰি কৰিছিলোঁ সেইটো সম্পৰ্কে আমি কুষ্ঠৰোগৰ বিষয়ে পাতিম আকৌ কিন্তু শীতকালত মানে কি কি ধৰণৰ ছালৰ ৰোগ হ'ব পাৰে সাধাৰণতে বা হয় শীতকালত কি হয় আমাৰতো এনেও ৱেডাৰটো বহুত শুকান হয় মানে খুব মানে হিউমিডিটিটো কমি যায় মানে শুকান বতৰ গতিকে আমাৰ ছালখনো ৰুক্ষ মানে যথেষ্ট পৰিমাণে শুকান হৈ পৰে আৰু সেইটো পাৰ্চন টু পাৰ্চন ভেৰি কৰে কিছুমান মানুহৰ ছালখন এনেই বহুত শুকান থাকে গতিকে ঠাণ্ডা দিনত তেওঁলোকৰ ছালবোৰ আৰু বেছি শুকান হৈ পৰে তাৰোপৰি চুলিবিলাকো শুকান হ'ব পাৰে আৰু স্পেচিয়েলি এই শুকান যিটো ছালৰ সমস্যা বেছিকৈ দেখা দিয়ে আমাৰ হাত আৰু ভৰিত আৰু ভৰিত মানে আমি দেখিছোঁ যে বহুতৰে মানে ক্ৰেকিং হয় মানে কিছুমান ফিচাৰিং মানে ছালবিলাক ফাটি যোৱা ধৰণৰ হয় ভৰি গেৰুৱাবিলাক ফাটে বুলি কয় আমাৰ মানুহে আৰু ওঠবিলাকো ফাটে গতিকে সেইটো ছাল শুকান হোৱাৰ সমস্যা আৰু ইয়াৰোপৰি ঠাণ্ডা দিনত কি হয় আমাৰ উফি সমস্যাটো বহুত বেছি পৰিমাণে হয় বহুত মানুহৰ উফি প্ৰব্লেমটো বাঢ়ে আৰু যদিও বা ছালখন শুকান হয় সেইখিনি সময়ত শীতকালত আমাৰ বহুতৰে দেখিছোঁ শালমনজাতীয় যিবিলাক মানে একনি বনি যিটো কওঁ আমি শালমনৰ সমস্যাটো বহু পৰিমাণে বৃদ্ধি হয় আৰু কোনো কোনো লোকৰ কি হয় যিহেতু এইখিনি সময়ত মানুহৰ অকণমান ৰ'দ পোৱা বুলি মন যায় বা মানুহে যে যিহেতু ৰ'দটো বেছি প্ৰকট হৈও নাহে এইখিনি সময়ত ৰ'দটো লৈ আমাৰ ভাল লাগে কিন্তু তথাপিও যিহেতু আমাৰ এইখিনি সময়ত ছালখন বহুত শুকান হৈ থাকে গতিকে ছানবাৰ্ণ ৰিয়েকশ্যনটো কিছু পৰিমাণে ঠাণ্ডা দিনত বেছিকৈ হয় ঠাণ্ডাত বেছিকৈ হয় সেই এটা সমস্যা আহে আৰু বাকী আৰু এটা প্ৰব্লেম আছে আমি চিল ব্লেইন বুলি কওঁ আমাৰ মেডিকেল টাৰ্মত কিছুমান মানুহৰ কি হয় ঠাণ্ডাৰ প্ৰতি এটা এলাৰ্জিক ৰিয়েকশ্যন থাকে গতিকে এই ঠাণ্ডাৰ সময়খিনিত তেওঁলোকৰ হাত আৰু ভৰিত বিশেষকৈ আঙুলিবিলাকত বা ভৰিৰ আঙুলিটো আগবিলাকত এটা খজুৱতি হয় সেইটো একচুৱেলি তেওঁলোকে নিজে কয় যে এইটো প্ৰতি বছৰে মোৰ ঠাণ্ডাতে আহে আৰু গৰম হ'লে ভাল হৈ যায় আৰু অন্য একো নাই খালী খজুৱাব আৰু ছালখন অলপমান ফুলি যায় বা অকণমান ৰঙচুৱা হয় গতিকে তেওঁলোকে যিখিনি লক্ষণ ক'ব সেইটোৰ পৰা আমি কৈ দিওঁ মানে ৰোগীসকলক যে এইটো আপোনাৰ ঠাণ্ডা পৰাৰ কাৰণে হৈছে গতিকে তেওঁ তাৰ প্ৰতি সেইটো হিচাপে তেওঁ ঠাণ্ডাটো বেছিকৈ লগাব নালাগে বা ৰাতিপুৱাই খুব ঠাণ্ডা পানী ব্যৱহাৰ কৰিব নালাগে বা পুৱা গধূলি তেওঁ মোজা পিন্ধিব পাৰে গতিকে এনেকুৱা ধৰণৰ সমস্যাবোৰে আমি দেখিবলৈ পাওঁ আৰু কিছুমান আমাৰ ধৰক ছালৰ ৰোগো আছে যিবিলাক ধৰক মানে ঠাণ্ডা দিনত বেছিকৈ হয় যেনেকৈ এবিধ ইগজিমা আছে এট'পিক ডাৰ্মেটাইটিছ বা কিছুমান ইগজিমা আছে আমাৰ যিটো এলাৰ্জিক ডাৰ্মেটাইটিছ কোনো কোনো ইগজিমা ঠাণ্ডা দিনতেই বেছিকৈ হোৱা দেখা যায় যিহেতু ছালখনো বহুত শুকান হৈ থাকে মানুহৰ ছালখন খজুৱাবলৈও এইখিনি সময়ত অলপ প্ৰৱণতাটো বেছি হয় গতিকে কিছুমান ইগজিমা মেইনলি এট'পিক ইগজিমা বা বয়সস্থ লোকসকলৰো ছালখন শুকান হোৱাৰ কাৰণে এটা খজুৱতি টেণ্ডেঞ্চি আহে যিটো আমি ছেনাইল মানে জেৰ'চিছ বা ডাৰ্মেটাইটিছ বুলি কওঁ তেনেকুৱাবিলাক সমস্যা অলপ ঠাণ্ডাৰ দিনত বেছিকৈ হয় আৰু আৰু এটা ৰোগ আছে চৰিয়াচিছ বুলি সেই ৰোগটো যদিও বা গৰমৰ দিনতো থাকে যিহেতু এইটো এটা ক্ৰনিক টাইপৰ মানে প্ৰব্লেম কিন্তু ঠাণ্ডা দিনত ইয়াৰ যিটো মানে সমস্যাটো অধিক হোৱা দেখা যায় গতিকে এইখিনি জেনেৰিকেলি আমাৰ ঠাণ্ডাত হোৱা সমস্যা বাইদেউ আমি কুষ্ঠৰোগৰ বিষয়ে পাতি আছিলোঁ হয় আপুনি কুষ্ঠৰোগৰ মানে কাৰণখিনি ক'লে অলপ
বা তাক মানে কিদরে হে কৰিব পাৰে কিন্তু এই ৰোগটো লক্ষণসমূহ কেনেকৈ ধৰণৰ হয় রোগৰ লক্ষণ হিচাপে একচুয়ালি এইটো নিৰ্ভৰ কৰিব মানে ৰোগীজনৰ মানে কোনটো ধৰণৰ লেপ্ৰোসিয়ে তেওঁ আক্ৰান্ত কৰিছে বয়সৰ লগত ইয়াৰ কথা নাই ইয়াৰ আমি যেনেকৈ আগতে এবাৰ মই কৈছোঁৱেই যে ইয়াৰ দুটা ধৰণে হ'ব পাৰে যে যিবিলাক মানুহৰ তাৰমানে এই ৰোগটোৰ প্ৰতি প্ৰতিৰোধী ক্ষমতাটো খুব কম থাকে তেওঁলোকৰ সাধাৰণতে লেপ্ৰোমেটাছ লেপ্ৰোচি যিটো সবতকৈ ছিভিয়াৰ ফৰ্ম অফ লেপ্ৰোচি সেইটোৰ দ্বাৰা আক্ৰান্ত হয় আৰু যিবিলাকৰ মানে ইমিউনিটি বা বডি যিটো প্ৰতিৰোধী ক্ষমতাটো বেছিকৈ থাকে তেওঁলোকৰ সাধাৰণতে মানে এই ডিজিজটো অলপ কম ধৰণে আক্ৰান্ত কৰে তেওঁলোকক সেইটো পচিবচলি লেপ্ৰোচি বুলি কয় কিন্তু যিটো ভেৰাইটিয়ে নহওক আমি সাধাৰণতে ইয়াত যিহেতু নাৰ্ভছবিলাক আমাৰ শৰীৰৰ নাৰ্ভবিলাক মুখ্যতঃ এফেক্টেড হয় আৰু লগতে আমাৰ ছালখন গতিকে প্ৰাথমিক লক্ষণ হিচাপে মানুহে দেখা পায় যে তেওঁৰ ছালত কিছুমান পাতল বগা ধৰণৰ দাগ পৰে আৰু সেই অংশটোত তেওঁ মানে মানে চেন্সটো নাপায় মানে চেতনাহীন এটা বগা দাগৰ সৃষ্টি হয় আৰু অকল সদায় সেইটো বগা দাগেই যে হ'ব তেনেকুৱাও নহয় মানে এইটো কোনটো টাইপৰ লেপ্ৰোচি হৈছে সেইটোৰ ওপৰত ডিপেণ্ড কৰি যিটো লেপ্ৰোমেটাছ লেপ্ৰোচি বুলি কৈছোঁ তাত বগা দাগো হ'ব পাৰে আৰু তাৰ লগতে কিছুমান সৰু সৰু টেমুনাও সৃষ্টি হ'ব পাৰে আৰু ইয়াৰ উপৰি যিহেতু তেওঁৰ মানে মানে নাই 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 টেমুনাবিলাকত সাধাৰণতে বিষ নাথাকে কিন্তু ইয়াৰ উপৰি লেপ্ৰোচি হ'লে মানুহৰ কি হয় হাত ভৰিবিলাক যিহেতু নাৰ্ভ ইনভলভমেণ্ট হয় হাত ভৰিবিলাকৰ জিনজিননি হ'ব পাৰে তেওঁলোকে ক'ব যে মোৰ হাত এখন বিষাই থকা যেন লাগে বা মানে অলপমান মই জোৰ নোপোৱা যেন লাগে আৰু এই ৰোগৰ মানে লক্ষণৰ নিয়মৰ কথা পাতিম আকৌ ফোন ফোন এটা লৈ লৈছোঁ হেল্ল' আপুনি ক'ৰ পৰা কৈছে আৰু আপোনাৰ সমস্যাটো কওক মোৰ মানে কি গৰম দিন হোৱাৰ লগে লগে ভৰিত হাত হাত আৰু ভৰিত হয় এই দুটা বস্তু মোক খুব খজুৱাই মানে খজুৱতি উঠিলে আপোনাৰ 15-20 মিনিট বা আধা ঘণ্টা সময় কণ্টিনিউ খজুৱাইয়ে থাকে হয় মানে ভাল নহয় ঠাণ্ডা দিনত সেইটো নহয় কিন্তু গৰম দিনত হয় আপোনাৰ অকল খজুৱতি গৰমৰ দিনতে হয় নেকি মানে গৰমৰ দিনত হয় হয় মানে কোনফালে হয় হাতৰ মানে ওপৰৰ তলুৱাখনত হয় নে মানে হাতখনত হয় খজুৱাৰ ফলত তাতে কিবা এনেই ৰঙা পৰে বা কিবা উঠে নেকি হয় অ মানে আপুনি যদি হাতখন খুব জোৰেকে ঘঁহি দিয়ে তেতিয়া মানে বেছিকে খজুৱাই হয় আৰু এনেও আপোনাৰ কেতিয়াবা হয় আপোনাৰ কেতিয়াবা এনেও এলাৰ্জি হয় নেকি যেনেকে আমাৰ যে বিচাৰি দৰকাৰ দৰে ছালখন ফুলি ফুলি যায় ৰঙা পৰে তেনেকুৱা ধৰণৰ এলাৰ্জি হয় নেকি আপোনাৰ হয় হয়তো গৰমৰ দিনত খজুৱাটো যদি একোৱেই নুঠে তেতিয়াহ'লে হয়তো এইটো এটা এলাৰ্জিক ৰিয়েকশ্যনে হ'ব পাৰে আৰু যিহেতু আপুনি কৈছে যে ছালখন বেছিকৈ ঘঁহি দিলেহে খজুৱতিটো বেছি হয় আমাৰ এটা টাৰ্ম আছে প্ৰেছাৰ আৰ্টিকেৰিয়া বুলি কয় হয়তো আপুনি যিহেতু ছালখনত এটা ঘঁহি দিয়াৰ লগে লগে তাত এটা প্ৰেছাৰ পৰে গতিকে যদিওবা দেখাত একো ৰোগ মানে তাত ছালৰ একো তেনেকুৱা গুটি উঠা বা ৰঙা পৰা একো নহয় কিন্তু কেতিয়াবা অকল খজুৱতিয়ে হ'ব পাৰে গতিকে প্ৰবেবলি এইটো এটা আপোনাৰ এলাৰ্জিক ৰিয়েকশ্যনে হয় আপুনি যিহেতু অকল গৰমতে হয় গতিকে নিৰাময় পাবৰ কাৰণে আপুনি সেইখিনি সময়ত এটা এণ্টি এলাৰ্জিক টেবলেট কিছুমান থাকে এণ্টিহিষ্টামিনিক টেবলেট যদি খজুৱতি প্ৰাবল্যটো খুবেই বেছি হয় তেতিয়াহ'লে আপুনি এটা টেবলেট খাই দিব পাৰে আৰু নতুবা আপোনাৰ যদি বেছি সময় নাথাকে তেতিয়াহ'লে আমাৰ কিছুমান চুডিং এজেণ্ট থাকে মানে ধৰক যিটো লগালে স্কিনখনত অলপ ঠাণ্ডা এটা ছেন্সেশ্যন আহে কেলামিনা বুলি এটা মানে ছাবষ্টেঞ্চ আছে এইবিলাক কমাৰ্চিয়েলো এভেইলেবল হয় আপুনি কেলামাইন লোচন বুলি ক'লেই হ'ল তেনেকুৱাকৈ লগালে কিছু সময়ৰ পিছতে আপোনাৰ আপুনি আৰাম পাব আৰু যিহেতু বস্তুটো বেছি সময় দীঘলীয়াও নহয় গতিকে আপুনি সাময়িকভাৱে ভাল পাবৰ কাৰণে কেলামাইন লোচন লগাব পাৰে আৰু বেছিকৈ হ'লে আপুনি অকণমান এণ্টি এলাৰ্জিক টেবলেট খাব পাৰে আমি বাইদেউ কুষ্ঠৰোগৰ লক্ষণ সম্পৰ্কে কথা পাতি আছিলোঁ হয় সেই কুষ্ঠৰোগৰ লক্ষণৰ লগত এটা যোগ মানে হেৰি কৰিব খুজিছোঁ যে এই এই ৰোগৰ চিকিৎসা কেনেকুৱা যে চিকিৎসা কেনেকৈ হয় একচুৱেলি চিকিৎসা বুলি ক'লে বহুখিনি কথা ইয়াতে মানে আহি যায় আমাৰ নেশ্যনেল
এটা লেপ্রোসি ইরাডিকেশন প্রোগ্রাম আমার চলিয়ে আছে। আমার মানে ঔষধ হিসাবে কবলৈ গলে ইয়াতে কিছু এন্টিবায়োটিক দিয়া যায়, আর যেহেতু ইয়াত দুটা গ্রুপের পেশেন্ট, আমি রোগীসক দুটা ভাগত ভাগ করেছো, যখন রোগীর এই লেপ্রোমেটাস লেপ্রোসি বলে কোয়া যায় সাধারণত যুক্ত তিনটা ড্রাগ লব লাগে, আর যখন রোগী পসিবেসিল মানে কম পরিমাণে আক্রান্ত দুটা ড্রাগ কম্বিনেশন লব লাগে, ডেপসন, রিফাম্পিসিন আর ক্লোফাজিমিন। এই তিনটা ঔষধ ইয়াত ব্যবহার করা হয়, এটি কয় মাল্টি ড্রাগ থেরাপি। যখন রোগী লেপ্রোমেটাস লেপ্রোসি দ্বারা আক্রান্ত হয়েছে, তারমানে রোগটো অধিক বেশি, এই কম্বিনেশন অফ ড্রাগ ইয়ার কিছু স্ট্রিপ থাকে, এইটো সরকারিভাবে মানে বিনামূল্যে উপলব্ধ হয়, গতি এই ঔষধখিনি 12 মাহলৈকে কন্টিনিউ করবো। সুবিধাবিলাক 30 জানুয়ারীর মানে যে এন্টি লেপ্রোসি দিয়ে তার লগত মানে সংযুক্ত নাকি তেনেকুৱা বলি নহয়, এইটো সকলো এতিয়া যেটো লেপ্রোসির মানে ট্রিটমেন্ট হয়েছে, আগতে এইটো অকমান সেন্ট্রেলি ওরিয়েন্টেড আছিলে, কিন্তু এতিয়া এই রোগৰ যেটো কন্ট্রোল প্রোগ্রাম যেটো আছে আমার ন্যাশনাল লেপ্রোসি ইরাডিকেশন প্রোগ্রাম বা ন্যাশনাল লেপ্রোসি কন্ট্রোল প্রোগ্রাম, সেই প্রোগ্রামটো এতিয়া আমার প্রাথমিক চিকিৎসার লগত জড়িত করে দিয়া হয়েছে, কিয়নো যদি বস্তু সেন্ট্রেলাইজ হয়ে থাকে মানুষখিনিয়ে সহজতে ঔষধখিনি পাব নোৱাৰে, গতিকে আজিকালি এই ঔষধসমূহ প্রাইমারি হেলথ সেন্টারবিলাকতো উপলব্ধ, গতি প্রাইমারি হেলথ কেয়ার যেহেতু ইয়ার এই চিকিৎসাটো জড়িত করা হয়েছে, গতি রোগী সকলে তারপর ঔষধখিনি প্রতি মাহতে আহি যেটু স্ট্রিপ পায়, যে এমডিটি স্ট্রিপ কালেক্ট করব পারে। খালি অতি প্রয়োজনীয় কথাটো হয়েছে কি ঔষধটো খোৱাৰ উপরেও মানে নিয়মিয়াভাবে একটা চেক আপ করব লাগে, কেন ঔষধখিনি যেহেতু বহুত দীঘলীয়া সময়ের কারণে লবলগা হয়, গতি বহুতো রোগী কি করে আধাতে ট্রিটমেন্টটা বাদ দিয়ে দিয়ে আর চিকিৎসকর ওসলে চেক আপর কারণেও নাহে, সেইটো এটা বড় ডাঙর সমস্যা। আর আমি রোগী সকলে যেতিয়া চিকিৎসা আরম্ভ করে সেইখিনি সময়তে আমি আরো একটা কথা বুঝাই দিও যে চিকিৎসা লওয়ার পিছতে কেতিয়াবা লেপ্রোসির রিয়েকশন হব পারে, রিয়েকশনটো হয়েছে কি মানে এটা লেপ্রোসির একটা অংশ, একটা ফেজ বলে আমি কব পাৰো বা একটা কমপ্লিকেশন বলেও আমি কব পাৰো, মানে কোনো কোনো রোগীর কি হয় চিকিৎসাটো আরম্ভ করার পিছতে তেওঁলোকৰ কিছুমান লক্ষণ দেখা দিয়ে, ধৰক জ্বৰ হ'ব পাৰে মানুহজনৰ, বা আগতে যিবিলাক নাৰ্ভৰ বিষ আছিল এতিয়া সেই নাৰ্ভ পেইনটো হঠাতে বেছিকৈ বাঢ়ি যাব পাৰে, বা যিবিলাক ছালৰ তেওঁ দাগ আছিল সেই দাগবিলাক আৰু বেছি প্ৰকট হৈ উঠিব পাৰে, বেছিকৈ পেইনফুল বা ৰঙচুৱা পৰিব পাৰে, সেইটোক লেপ্রোসির ৰিয়েকশ্যন বুলি কয়। আৰু কোনো কোনো ৰোগীৰ আকৌ কি হয় নতুনকৈ কিছুমান টেমুনা উঠিব পাৰে, গতিকে আমি যদি কথাটো আগতে বুজাই নথওঁ তেওঁলোকে ভাবে যে ঔষধটো খোৱাৰ কাৰণে এইটো হ'ল নেকি, গতিকে তেওঁলোকে হয়তো ঔষধটো বন্ধ কৰিও দিব পাৰে আৰু আমাৰ ওচৰলৈ নাহিবও পাৰে, গতিকে আমি চিকিৎসাটো আৰম্ভ কৰাৰ আগতেই আমি কিছুমান লেবৰেটৰী টেষ্টো কৰি লওঁ, আৰু লগতে আমি এই বিষয়ে তেওঁলোকক বুজাই দিওঁ, আৰু আমি যে ৰেগুলাৰ ট্ৰিটমেণ্ট বা ৰেগুলাৰ চেকআপ যে খুবেই প্ৰয়োজন আৰু ঔষধখিনি ৰেগুলাৰলি লোৱাটো খুবেই যে জৰুৰী, সেই কথাটো আমি প্ৰত্যেকজন চিকিৎসকেই হওক বা পেৰামেডিকেল ৱৰ্কাৰেই হওক আমি বুজাবলৈ চেষ্টা কৰোঁ ৰোগীসকলক। এই কুষ্ঠৰোগৰ যিটো চিকিৎসা থাকে চিকিৎসাৰ ক্ষেত্ৰত ৰোগীসকলে কেনেকুৱা ধৰণৰ সাৱধানতা ল'ব লাগে? সাৱধানতা মানে হৈছে কি আচলতে ইয়াত যিহেতু সকলোতকৈ ভয় কৰিবলগীয়া কথাটো হৈছে যিবোৰ ডিফৰ্মিটি হয়, আৰু ডিফৰ্মিটি মানে ধৰক যেতিয়া মাছলবিলাক আমাৰ হাত আৰু ভৰিৰ নাৰ্ভবিলাকেই যিহেতু বেছিকৈ এফেক্টেড হয় ইয়াত এই ৰোগৰ দ্বাৰা, গতিকে ডিফৰ্মিটিবিলাকো হাত আৰু ভৰিতে বেছিকৈ হয়, গতিকে এইখিনি নহ'বৰ কাৰণে তেওঁলোকে খুব সোনকালে চিকিৎসার ভাবে আহিব লাগে, যদি তেওঁলোকে চিকিৎসাটো নেগলেক্ট করে বেমারটো লুকুৱাই রাখি থয় গতিকে তেতিয়া হলে দীঘলীয়া প্রসেস দীঘলীয়া হয়, কিন্তু দীঘলীয়া হলেও যেহেতু এইটো সরকারে বিনামূল্যকে তেওঁলোকক প্রদান করেছে আর যেহেতু এইটো সহজলভ্য, যদিবা তেওঁলোকে এজন রোগী আমার মেডিকেল কলেজলৈ আহি যেতিয়া আমি বেমারটো ধরা পেলালো তারপর আমি কৈ দিওঁ যে তেওঁলোকে প্রতিবারে মেডিকেল কলেজলৈ নাহিলেও হব, তেওঁলোকৰ যিটো স্থানীয় হস্পিটেল তাতে তেওঁলোকৰ চিকিৎসাটো উপলব্ধ হব, কিয়নো তেওঁলোকে সেই যিটো ট্রিটমেন্ট সেই ঔষধখিনি তেওঁলোকৰ স্থানীয় চিকিৎসালয়তে সকলোতে আছে, এইটো অল ওভার ইন্ডিয়া দিস প্রোগ্রাম, এইটো সকলোতে উপলব্ধ, প্রাইমারি হেলথ সেন্টারত উপলব্ধ, প্রাইমারি হেলথ সেন্টারত পাব তেওঁলোকে, গতিকে সেই এটা যথেষ্ট সুবিধা আছে, আৰু সেই কথাখিনি তেওঁলোকক আমি বুজাব পাৰিব লাগে, আৰু ৰোগীসকলেও তাৰ যিটো মানে ইম্পৰ্টেঞ্চটো বুজি পাব লাগিব যে তেওঁলোকে যে নিয়মীয়াকৈ চিকিৎসকৰ ওচৰলৈ আহিব লাগে, বা কিবা এটা আনটোৱাৰ্ড এফেক্ট পালে তেওঁলোকে যে নহাকৈ থাকিব নালাগে, নাহিলে তেওঁলোকৰ নিজৰে লোকচান হ'ব, সেই কথাখিনি তেওঁলোকৰ পৰিয়ালৰ লোকেও বুজিব লাগিব বা আমিও তেওঁলোকক বুজাই দিব লাগিব আৰু ৰোগীজনে নিজেও বুজি পাব লাগিব। হয় বাইদেউ, আমি অলপ আগতে পাতিছিলোঁ শীতকালত হোৱা ছালৰ ৰোগ, হয়
মোৰ এইটো হ'ল এইটোৱে যে শীতকালত যি যিবিলাক ৰোগ হয় মানে সাধাৰণতে নৰ্মেল যিখিনি সেইখিনি নহ'বৰ কাৰণে প্ৰিকুশ্যনে মেজাৰ কিবা ল'ব পাৰি নেকি? শীতকালত ল'বলগা যতন হিচাপে ক'বলৈ গ'লে আমি মেইন হ'ল আমাৰ ছালখনক আমি নৰ আমি সকলোৱে বিচাৰোঁ যে আমাৰ এখন উজ্জ্বল ছাল হ'ব লাগে, গতিকে তাৰ বাবে আমাৰ ছালখন নিমজ হৈ থকাটো মানে যিটো আমি ছালখনত যথেষ্ট পৰিমাণে পানী থকাটো বা মানে ময়শ্চাৰ থকাটো প্ৰয়োজন। আৰু তাৰ কাৰণে যদিওবা ঠাণ্ডাত আমি সকলোৱে অকণমান এলাহ কৰোঁ, কিন্তু ৰেগুলাৰ বাথিং সকলোতকৈ ইম্পৰ্টেণ্টটো হৈছে সদায় নিয়মীয়াভাৱে গা ধোৱাটো। দ্বিতীয় কথাটো হৈছে কি, আমাৰ যিহেতু ছালখন শুকান হৈ পৰে এইখিনি সময়ত, গতিকে আমি মানে ঠাণ্ডা কালত ঠাণ্ডা পানী সলনি গৰম পানী ব্যৱহাৰ কৰিব কয় আচলতে বহুতে, সেইটো তেনেকুৱা কোনো কথা নাথাকে, তেনেকুৱা সেইটো নিজৰ প্ৰিফাৰেঞ্চ মতে আৰু। কোনো কোনো মানুহে আকৌ গৰম পানীৰে গা ধুই ভাল নাপায় আৰু কিছুমানে আকৌ ঠাণ্ডা দিনত ঠাণ্ডা পানীৰে গা ধুবলৈ টান পায়, গতিকে পানী গৰম নে ঠাণ্ডা সেইটোৰ ওপৰত ইমান নিৰ্ভৰ নকৰে। তথাপিও মই কওঁ যে গা ধোৱা পানীটো যদি অলপ কুহুমীয়া গৰম হয় সেইটোৱে অকণমান চাৰ্কুলেশ্যনটো ইম্প্ৰুভ কৰিব, গতিকে ছালখনলৈ এটা সতেজতা আহে। ইয়াৰ উপৰি হৈছে ৰেগুলাৰ অইল এপ্লিকেশ্যন, যে আমাৰ যিবিলাক ধৰক সকলোৱে হয়তো বডি অইল কমাৰ্চিয়েলি যিবিলাক এভেইলেবল আছে কিনিব নোৱাৰিবও পাৰে, কিন্তু আমি সহজতে পোৱা আমাৰ লগত নাৰিকল তেলটো সাধাৰণতে থাকেই, গতিকে আমি গা ধোৱাৰ আগতেই হওক বা গা ধোৱাৰ পিছত আমি অকণমান সদায় তেল সানিব পাৰোঁ আমাৰ হাতে ভৰিয়ে। তথাপি আজিকালি বহুতো ধৰণৰ ময়শ্চাৰাইজাৰ ধৰক কমাৰ্চিয়েলি এভেইলেবল আছে আৰু ময়শ্চাৰাইজাৰটো খুবেই ইম্পৰ্টেণ্ট। আৰু সকলোতকৈ ইম্পৰ্টেণ্ট হৈছে কি, আমি যদি শুকান ছাল এখনত ময়শ্চাৰাইজাৰ এটা লগাওঁ ছালখনৰ ভিতৰত সেইটো নোসোমাবও পাৰে, কিন্তু সেইকাৰণে আমি সদায় কওঁ যে ময়শ্চাৰাইজাৰবিলাক গা ধুই অহাৰ পিছতেই লগে লগে যেতিয়া ছালখন আমাৰ নৰম হৈ থাকে তেতিয়াই আমি এপ্লাই কৰিব লাগে। ফোন কল লৈ লৈছোঁ আমি, ঠিক আছে। হেল্ল' আপুনি ক'ৰ পৰা কৈছে আৰু সমস্যাটো কি আপোনাৰ? মানে কোন কোন জেগাত হোৱা বুলি ক'লে, মুখৰ পৰা আৰু গলধনলৈকে? সংযোগ বিচ্ছিন্ন হৈ গৈছে আমাৰ। এই যে সেইটো কুষ্ঠৰোগ হয়, ইয়াৰ নিৰাময় সম্ভৱ নে বাইদেউ? সম্ভৱ, কিন্তু মানুহৰ মাজত ধাৰণাটো অলপ বেলেগ ধৰণে থাকে কৈছে আপুনি। মানুহে অলপ বেলেগ ধৰণে ভাবে, কিন্তু ইয়াৰ নিৰাময় সম্ভৱ প্ৰভাইডেড মানুহে যদি সোনকালে চিকিৎসকৰ ওচৰলৈ আহে। কিন্তু এটা কথা মই ক'বই লাগিব যে এই ৰোগৰ লগত যিহেতু কিছুমান ডিফৰ্মিটি হাত ভৰিৰে হওক বা আমাৰ মুখাবয়বৰে হওক যিহেতু কিছুমান বিসংগতি মানে হোৱাৰ সম্ভাৱনা থাকে যদিহে চিকিৎসাটো সোনকালে লোৱা নহয়, কিন্তু যিখিনি তেওঁলোকৰ ধৰক বিসংগতি হৈ যায় সেই গোটেইখিনি আমি হয়তো ৰিভাইভ মানে কৰিব নোৱাৰিব পাৰোঁ। সময় হৈ আহিছে, আপুনি খুব চমুকৈ মানে কেইটামান শব্দৰ ভিতৰত কুষ্ঠৰোগ আৰু ছালৰ যতন এই সম্পৰ্কে ৰোগীসকলক কি কি মেছেজ দিব খোজে খুব চমুকৈ? যিহেতু কুষ্ঠৰোগৰ বিষয়ে মই প্ৰথমে ক'ব লাগিব কি, যিহেতু এই ৰোগৰ বিষয়ে আমাৰ সমাজত সজাগতাৰ যথেষ্ট অভাৱ আছে এতিয়াও। কুষ্ঠৰোগ এনেকুৱা ৰোগ নহয় যিটোক আমি নিৰাময় কৰিব নোৱাৰোঁ। ইয়াৰ বাবে চৰকাৰীভাৱেও এটা আমাৰ নেশ্যনেল কণ্ট্ৰল প্ৰগ্ৰেম আছে, গতিকে মানুহে এই ৰোগৰ প্ৰতি ভয় ভাৱ নাৰাখি বা ৰোগীসকলৰ প্ৰতিও কোনো বৈষম্যতামূলক ভাৱধাৰা নাৰাখি তেওঁলোকে নিজৰ আৰু লগতে আনকো তেওঁলোকে এনকাৰেজ কৰিব লাগে যাতে এই ৰোগৰ সামান্যতম লক্ষণ দেখা দিয়াৰ লগে লগে তেওঁলোকে যাতে চিকিৎসকৰ ওচৰলৈ আগুৱাই আহে। আজি ডক্টৰ পদ্মতা শইকীয়া, তেখেতক আমি ধন্যবাদ জনাইছোঁ। তেখেতৰ প্ৰশ্ন আৰু তেখেতক কোৱাখিনিৰ জৰিয়তে আমাৰ শ্ৰোতাসকল যথেষ্ট লাভান্বিত হৈছে বুলি আশা ৰাখিছোঁ। ধন্যবাদ।